नमस्कार न्यूज स्टार सेवन लो स्वागत स्टुडियो मैं डिम्पी नलबारी एजन शिक्षित युवक कुटीर शिल्पे जगत जिनार इच्छा कुटीर शिल्पर जड़ित बाहेरे तैयार कर उलिया विभिन्न सामग्री युवकजनर नाम मुकुट तालुकदार मुकुट तालुकदारे कुटीर शिल्पर जड़ित तैयार कर उलिया बहु सामग्री मुकुट तालुकदारे विष्णुप्रसाद राभा महापुरुष शंकरदेव मादार टेरेसा প্রাক্তন রাষ্ট্রপতি আব্দুল কালাম বর্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত সাংবাদিক পৰাগ দাস চন্দ্ৰমোহন পাটোৱাৰী ৰেখা ৰাণী দাসবৰো নগেন হৈকিয়াকে ধৰি ভাৰতৰ অশোক স্তম্ভ বিভিন্ন উপহাৰৰ বাবে ব্যৱহৃত ছবি প্ৰস্তুত কৰাৰ উপৰিও বাহৰ মুৰাৰে গড় হাতী আদি তৈয়াৰ কৰি দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে সকলোৰে কিন্তু দৃষ্টি আকৰ্ষণ নহল ৰাজঘৰিয়াৰহে তথাপিও মুকুটৰ আশা কিবা এটা কৰিব কুটিল শিল্পটোক লৈ এতিয়ালৈকে একো পোৱা নাই আপুনি চৰকাৰক কি আহ্বান জনাব চৰকাৰক মই আহ্বান জনাৰ ভিতৰত মই এই কামটোক যাতে সুদৃঢ়ভাৱে আগবঢ়াই নিব পাৰোঁ ভৱিষ্যতে আৰু দুই চাৰিজনক ইয়াৰ লগত জড়িত কৰিব পাৰোঁ কুটিল শিল্পটোৰ কেনেকৈ প্ৰসাৰ কৰিব পাৰি আৰু কেনেকৈ ইয়াৰ লগত দুই চাৰিটা পৰিয়াল জড়িত হৈ চলিব পাৰে তাৰ বাবে চৰকাৰৰ সহায় বিচাৰিছে মুকুট অকল কুটিল শিল্পই নহয় তেওঁ এজন ভাল চিত্ৰশিল্পীও বৰ্তমান এই শিল্পটো আৰু বেনাৰ ছাইনবোৰ্ড লিখিয়েই কোনোমতেহে ঘৰ সংসাৰ চলাই আছে মুকুটে চৰকাৰেও এই শিল্পটোক লৈ এক উদ্যোগ স্থাপন কৰি কুটিল শিল্পবিধক যথোপচিত সন্মান জনাই তেন্তে দেশৰ লগতে খাতি খোৱা মানুহবোৰৰ মংগল সাধন হ'ব বিশেষকৈ নিবনুৱা সমস্যা কিছু হ'লেও লাঘৱ হ'ব বুলি ক'ব পাৰি আপুনি এই শিল্পটোৰ লগত কেতিয়াৰ পৰা জড়িত মানে বাঁহ বেতেৰে আপুনি কি কি তৈয়াৰ কৰিলে মই বৰ্তমান নতুনকৈ বনাইছোঁ এই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তাৰে আগতে বনাইছোঁ শ্ৰীমন্ত শংকৰদেৱ আৰু ভূপেন হাজৰিকা চন্দ্ৰমোহন পাটোৱাৰী তো প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত প্ৰাক্তন সমাজ কল্যাণ মন্ত্ৰী ৰেখা ৰাণী দাসবৰো প্ৰাক্তন অসম সাহিত্য সভাৰ সভাপতি নগেন শইকীয়া ছাৰ আজি এইটো কি হেৰি বনায় বাঁহৰ কি বনায় কাঠিৰে বনাওঁ এটা ফটো বনোৱাৰ কাৰণে কিমানমান সময় লাগে ফটোটো বনোৱাতে মানে দুইবিলাক ৰেডি কৰি থ'লে চাৰি বাজিনত কমপ্লিট কৰিব পাৰি এটা ফটো ইয়াৰ উপৰিও আৰু কি কি বনায় আপুনি ইয়াৰ উপৰিও মই ছাইনবোৰ্ড বেনাৰ এইবিলাকৰ কাম কৰোঁ নিউজ ডেস্ক ৰিপৰ্ট নিউজ ষ্টাৰ 7